মই পজিটিভ হৈছোঁ এক্সট্ৰা সেই হস্পিটেললৈ গৈছোঁ আৰু 9 তাৰিখৰ দিনাখন তাৰ পৰা আহিছোঁ 8 দিন চিকিৎসা সেৱাৰ লগত আপুনি কিমান দিন জড়িত হৈ আছে? 1966 পাছ কৰিছোঁতো চিকিৎসা সেৱাৰ জড়িত লাভ কৰিছোঁ। এই বাগানখনত মই জইন কৰিছোঁ 1915 চনত, এতিয়ালৈকে তাতেই আছোঁ। কি হয়গৈ জানো চাম আৰু। প্ৰথম মেডিকেল কলেজত আছিলে এতিয়া আপুনি যিহেতু ইমান এটা বয়সত, আপুনি 87-88 বছৰ বয়সত ক'ভিড আক্ৰান্ত হৈ আপুনি ক'ভিড জয় কৰি আহিছে, কেনেকুৱা অনুভৱ কেনেকুৱা আপোনাৰ? মোৰ আচলতে বৰ বিশেষ কথা লগা নাই, কাৰণ মোৰ ভয়ো লগা নাছিল আৰু ভাল নহ'ম বুলি ভবা নাছিলোঁ। কিন্তু ভাল হোৱাটো মোৰ কাৰণে স্বাভাৱিক কথা নালাগি আছিলে, একো চিন্তা কৰা নাই। এইসকল আক্ৰান্ত হৈছে, ক'ভিডৰ যুঁজি আছে, তেওঁলোকৰ বিষয়েনো কি ক'ম, কাৰণ তেওঁলোক প্ৰথম ডক্টৰৰ ওচৰলৈ আহিব লাগে, তেওঁলোকে চিকিৎসা লৈ আছে, যিবোৰে লুকুৱাই ৰাখিব খোজে, পলাই থাকিব খোজে, তেওঁলোকৰ বিষয়েহে ক'বলগীয়া থাকে, তেওঁলোক কিয় লুকায়, আৰু লুকাই তেওঁ বাচিব নোৱাৰে, আৰু তেওঁ নিজৰ হোৱাৰ অন্যৰো কৰে, অন্যৰো এইটো সংক্ৰমিত হয়। হোৱাৰ পিছত তেওঁলোকৰ যে মানুহ সাধাৰণতে ক'ভিড বুলি ক'লে ভয় খাইছো, মই সেইটো ভয় চয় খাব নালাগে, কাৰণ প্ৰায় গোটেইবিলাক মানুহেইতো ভাল হৈ আহে, অতি কমসংখ্যক মানুহে মৃত্যুমুখত পৰে। সেইকাৰণে হস্পিটেলত গৈ পেলাই যদি তেনেকুৱা বেয়া অৱস্থালৈ যায়, তেতিয়াহ'লে ডক্টৰে যিখিনি দিব লাগে এইবিলাক ভাল হ'ব ন, অক্সিজেন দিলে বা অন্য যি যি কৰিবলৈ কৰণীয় সেইখিনি, আৰু বাকী প্ৰথম অৱস্থাত যিবিলাক দৰৱ দিয়া হয়, আমি হস্পিটেলত যিবিলাক দৰৱ দিয়ে একেদৰৱতো চব ঠাইতে দিয়ে, সেইবিলাক প্ৰায়বোৰ মানে ভালেই হৈ যায়। ভয় চয় খাব নালাগে, আৰু যে পৰাই খোজে লুকুৱাই থ'বলৈ খোজে, এইটোৱে বেটাতকৈ বেয়া কথা। আৰু কি সাৱধান ল'ব লাগে নহয় সেই বিষয়ে গভৰ্ণমেণ্টেও বা ৰাজহুৱা কোনো অনুষ্ঠান প্ৰতিষ্ঠানেও জনাবলৈ বাকী ৰখা নাই, যেনেকৈ মাস্ক পিন্ধা, হাত ধোৱা, 6 ফুট দূৰত্ব বজাই ৰখা ইত্যাদি ইত্যাদি, সেইবিলাকতো চবেই জানে নকৰেহে। এতিয়া ডিষ্টেঞ্চ, এতিয়া ফিজিকেল ডিষ্টেঞ্চ ৰাখিলে চলিব লাগে, কিন্তু পেপাৰ চব ছবি ওলাইয়ে থাকে, তেওঁলোকে গুৱাহাটীতে যোৰহাটতে ক'ত নহয়, তাৰমানে একদম ৰাস্তাত ঢাকে ঢাকে মানুহ হেৰি হৈছে, এইবিলাক কেনেকৈ কৰা যায় ঠিক নাজানো। পুলিচে পাৰিবনে নোৱাৰিব সেইটোও ক'ব নোৱাৰো, ক'ৰবাত পুলিচক মাৰিছেও, সেইটোৱে কথা। এইখিনি অবজাৰ্ভ কৰিব লাগে, কৰিলে যিমানখিনি বচোৱা সম্ভৱ হয় নিশ্চয় বাচিব, আৰু হ'লেও ইমানটো ভাবিবলগীয়া কথা নাই। মোৰ বিশেষকৈ মোৰ এই বয়স, মই যেতিয়া ক'ভিড হৈছিল মোৰ চিন্তা হোৱা নাছিল, ভয় হোৱা নাছিল, মই আনলাগে হস্পিটেল যাম বুলিও ভবা নাছিলোঁ, কাৰণ মই তাতে যদি থাকোঁ কোৱাৰেণ্টাইনৰ নিচিনাকৈ, আৰু পিলকেইটা খাই থাকিলোঁ, আৰু তাৰপিছত চেক কৰি থাকিমেই, চেক কৰিলে আৰু এসপ্তাহ দুদিনমান নেগেটিভ ওলাব, তাকো কাম কৰিম এইটো বুলি ভাবি আছিলোঁ, গতিকে মোৰ কোনো চিন্তা নাছিল। সেইকাৰণে বোলে এতিয়া মই বৰ ভয়ংকৰ বিপদত পৰিছিলোঁ, এতিয়া মই ভাললৈ আহিলোঁ, মই এতিয়া সকাহ পালোঁ, এনেদৰে মোৰ খুব এটা লগা নাই। মই ভাবোঁ যে ক'ভিডটো ইমান ভয় খাবলগীয়া নহয়, যদি তেওঁৰ বেলেগ ধৰণৰ অসুখ থাকে তেতিয়া বেলেগ কথা, ডায়েবেটিছ বা প্ৰেছাৰ এনেকুৱা থাকিলে বেলেগ কথা, কিন্তু সাধাৰণ মানুহৰ কাৰণে আৰু বিশেষকৈ প্ৰথমতেই ফিল কৰিলে, কিবা এটা অকণমান অস্বাভাৱিকতা ফিল কৰিলে ডাক্তৰৰ ওচৰলৈ যাব লাগে, মানে টেষ্টটো কৰাব লাগে। আজিকালিতো সহজ একেবাৰে টেষ্ট কৰাবলৈ, কিন্তু এই টেষ্ট কৰাটো যদি দেৰি হৈ যায়, ইনফেকশ্যনটো যদি বেছি ভিতৰলৈ গুচি যায়, তেতিয়াই অসুবিধা হয়, কাৰণ আমাৰ নিচিনা এইজন মানুহে আমি লগে লগেই তাত ভৰ্তি হয়, কাৰণ মোৰ এখেতটোৰ লগে লগেই ভেকচিনৰ দুদিনৰ পিছতে এখেতৰ পজিটিভ হৈছে, আৰু এখেতৰ এইজন মানুহৰ হিচাপত 9 দিনত কিয় ওলাই আহিব পাৰিছে, আৰু মোৰোতো কম বয়স নহয়, 73 ইয়েৰ্ছ। সেইকাৰণে কৈছোঁ যে প্ৰথমতেই মোৰ 1 তাৰিখে নিগেটিভ আহিছিলে, 3 তাৰিখে মোৰ পজিটিভ আহিছিলে, পজিটিভ অহাৰ কাৰণে এখেতৰ লগত মই এডজাষ্ট হ'লোঁ, কিন্তু সেই তেনেকৈ লগে লগে ধৰা পৰাৰ কাৰণে আৰু সেইকাৰণে সোনকালে কি হ'ল। মানুহবোৰে যে লুকুৱাই থয়, অন্য দৰৱ খাই যে কণ্ট্ৰল কৰি থয়, পেৰাচিটামল খায়, আমিতো এটাও পেৰাচিটামলো খাবলগীয়া নহ'ল, হস্পিটেলত থাকোঁতে দিছে যদি খাম, কাৰণ আমাৰ টেম্পাৰেচাৰ নাই, সেইটোৱে কথা, ভিটামিন দিছে, ভিটামিন খাইছোঁ।